নমস্কাৰ মই নতুন এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আৰু এইকেইদিন ব্লগ বনোৱা নাছিলোঁ আৰু বহুত দিনৰ মানে আজি ব্লগ বনাবলৈ মানে জুন মাহৰ প্ৰথমটো ভিডিঅ' মোৰ চেনেলত আৰু আজি অলপ মানে মনটো দুখ লাগি গ'ল বহুত দিনৰ পৰা মানে কাম এটা হ'ব বুলি ভাবি আছিলোঁ আশা কৰি আছিলোঁ আৰু সেই কামটো নহ'ল মোৰ একদম মানে নিৰাশাজনক হ'ল কি হ'ল কি নহ'ল জনাই আছোঁ অলপমান তাৰপিছত এই বস্তুটো দেখিছেই এইটো হৈছে এটা ৱাই ফাই ৰাউটাৰ এটা যিসকলে জানে ঠিকে আছে ৱাই ফাই ৰাউটাৰ মানে কি আৰু যিসকলে নাজানে মই জনাই দি আছোঁ মানে এই ৱাইফাই ৰাউটাৰটো এনেকুৱা হয় এতিয়া এটা কেবুল কানেকশ্যন থাকে মানে যেনিবা যিকোনো এয়াৰটেল জিঅ' কিবাকিবি কোম্পেনীবোৰে কেবুল কানেকশ্যন দিয়ে য'ৰ পৰা মানে ইণ্টাৰনেট চলে আৰু সেই ইণ্টাৰনেট চলিবৰ কাৰণে মানে এই ৰাউটাৰটো লগাবলগীয়া হয় এই ৰাউটাৰটোৱে মানে ৰাউটাৰটোৱে কি কাম কৰে সেই কেবুলৰ পৰা ইণ্টাৰনেট কানেকশ্যনটো মানে ৱাইফাইৰ ৱাই ফাই ৱাইফাই হটপট হিচাপে হটস্পট হিচাপে দি দিয়ে আৰু আমি মানে মোবাইলত কানেক্ট কৰিব পাৰোঁ কম্পিউটাৰত কানেক্ট কৰিব পাৰোঁ পাৰোঁ বা কেবুল লগাইয়ো কম্পিউটাৰত কানেক্ট কৰিব পাৰোঁ আৰু মানে ইণ্টাৰনেট মানে হাই স্পীড ইণ্টাৰনেট আমি চলাব পাৰোঁ মানে যিবিলাক মানে কেবুলৰ থ্ৰু ইণ্টাৰনেট আহে ফাইভাৰ ইণ্টাৰনেট বুলি কৈছে সেইবোৰো মানে ইয়াৰ পৰা ৱাইফাইত মানে হটপট হটস্পট হিচাপে ই মানে কনভাৰ্ট কৰে আৰু আমি তাৰ পৰা মানে কানেকশ্যন ইয়াৰ পৰা কানেকশ্যন কৰিব পাৰোঁ মানে একদম চিম্পুল সহজ সৰল ভাষাত কৈ দিছোঁ আৰু খুলি দেখুৱাই দিওঁ কি কি আছে তাৰপিছত নিৰাশাকেলে হ'বলগীয়া হ'ল মানে মোৰ বেয়া কেলে লাগিছে মই সেইটোও জনাই দিয়াছোঁ তাৰপিছত প্ৰথমতে খুলি দেখুৱাই দিওঁ দেই এইফালে আহা ভণ্টি খুলি দেখুৱাই দিওঁ কি কি আছে ইয়াত এইটো এইটো মই আজি তিনিদিনমান হ'ল কিনি অনা অলপ দূৰৰ পৰা লৈ দিয়া ভণ্টি অঁ তিনিদিনমান হ'ল কিনি অনা তাৰপিছত এইটো চাওক এইয়া হয়তো আপোনালোকে আগে পিছে এইটোক দেখিছে আৰু যদিও দেখা নাই যদিও জানে ঠিকে আছে নজনাবোৰক বুজাই দিলোঁ আৰু এইটো মানে জাষ্ট এই এইবিলাক মানে পৰ্ট আছে এইবিলাকতে ক'ৰবাত মানে কেবুলটো লগাই লগাই মেলি তাৰপিছত মানে ইয়াৰ পৰা আমি আউটপুট ল'ব পাৰোঁ ৱাইফাই হিচাপে হটস্পট হিচাপে আৰু ধুনীয়াকৈ মানে ইণ্টাৰনেট বহুত ধুনীয়া চলে সেইবুলি মানে এইটো কিনিছিলোঁ আৰু এই লগতে মানে এইটো কেবল দিছে কম্পিউটাৰৰ লগত কানেক্ট কৰিবলৈ লেণ্ড পৰ্ট তাৰপিছত এটা মানে এইটো এইটো হৈছে পাৱাৰ ছাপ্লাই যিটো মানে কাৰেণ্টত কানেক্ট কৰি থ'বলগীয়া হয় এইটোক যদি ইউজ কৰিবলগীয়া হয় এতিয়া আহোঁ মেইন কথাটো লয় এতিয়া মানে কি হ'ল আমাৰ জোনাইত মানে ভাৰত ফাইবাৰৰ কানেকশ্যন আহিছে বুলি কৈছে আৰু ভাৰত ফাইবাৰৰ মানে কানেকশ্যনটোকে ল'ম বুলি বহুত দিনৰ পৰা আশা কৰি আছিলোঁ আমাৰ ইয়াত আগতে ফাইবাৰ ফাইবাৰ কানেকশ্যন নাছিলে জিঅ' ফাইবাৰ নাই কিবা নাই এনেকুৱা ধৰণৰ কোনো নাই তাৰপিছত ভাৰত ফাইবাৰৰ কানেকশ্যনটো ল'ম বুলি ভাবিলোঁ তাৰপিছত তেওঁলোকে ক'লে যে মানে ভাৰত মানে ভাৰত ফাইবাৰৰ মানুহবিলাকৰ লগত কথা পাতিছিলোঁ তেওঁলোকে ক'লে যে তোমালোক তুমি এক কাম কৰা তুমি বোলে মই কৈছিলোঁ আৰু মই মানে আপোনালোকৰ ভিডিঅ' বনাই অলপ প্ৰম'শ্যন কৰি দিম অলপমান কিবা এটা ডিচকাউণ্ট দিয়ক মোকো বুলি তেতিয়া ক'লে আৰু হ'ব আপোনাৰ পৰা আমি কেবুলিং চাৰ্জটো নল'ব বাকী বস্তু আপোনালোকে কিনিব লাগিব বুলি ক'লে এনেকুৱা এটা ৰাউটাৰ সিহঁতৰ পৰা কিনিব গ'লে মানে ল'ব বোলে ফ'ৰ্টি ফ'ৰ ফ'ৰ থাউজেণ্ড কৈছিলে নেকি কিবা এটা বা এনেকুৱা কিবা এটা কৈছিলে আৰু ফ'ৰ থাউজেণ্ড কৈছিলে আৰু টেলিফোন লাগিব বুলি কৈছিলে টেলিফোন মিলাই চব মিলাই মানে পাঁচ হাজাৰ টকা লাগিব বুলি কৈছিলে তাৰপিছত সেইকাৰণে মানে এতিয়া কি হ'ল তাৰপাছত মোক ক'লে যে তুমি বোলে অনলাইনতে কিনি লোৱা ৰাউটাৰ এটা বুলি ক'লে মানে তেতিয়া তোমাৰ মানে কম পৰি যাব এনেকৈ বুলি ক'লে আমি কেবুলিং কৰি দিম আৰু বুলি ক'লে আৰু আৰু তুমি আমাৰ অলপ মানে আমাৰ কি বুলি কয় এডভাৰটাইজমেণ্ট কৰি দিবা আৰু বুলি ক'লে ঠিক আছে বুলি ময়ো একচেপ্ট কৰিলোঁ আৰু তাৰপিছত মই ভাবিলোঁ যে কানেকশ্যনটো লগাই দিব তাৰপিছত এই বস্তুটো মানে যেতিয়া কিনিব কিনিব লৈছিলোঁ মই গুৱাহাটীৰ পৰা লগৰ এজনক কিনিব দিছিলোঁ এইটো ৰাউটাৰটো তেতিয়া দোকা মানে ৰাউটাৰটো কিনিব পঠিয়াওঁতে মানে লগৰজনক দোকানীটোৱে কৈছিলে যে এইটো বি এছ এন এল ভাৰত ফাইবাৰত ছাপৰ্ট নকৰিব বুলি কিন্তু কথাটো কি হ'ল মই ধুনীয়াকৈ মানে এইটো বস্তুটো ফটো মাৰি মানে দেখুৱাইছিলোঁ যিজনে মানে ভাৰত ফাইভাৰৰ কানেকশ্যন লগাই দিয়ে সেইজনক মানে আমাৰ ইয়াত সেইজনক মানে ধুনীয়াকৈ হোৱাটচাপত পঠিয়াই পঠিয়াই মই সুধিছিলোঁ যে এইটো হ'ব নাই বুলি ক'লোঁ আৰু দাদা এইটো হ'ব নাই বুলি সুধিলোঁ দুই তিনিবাৰ তেতিয়া দাদাজনে ক'লে যে মানে এইটো হৈ যাব আমাৰ কাৰণে হৈ যাব একো প্ৰব্লেম নাই বোলে একো প্ৰব্লেম নাই তুমি কিনা লৈ অনা হৈ যাব বুলি ক'লে আৰু আৰু দোকানীটোৱে মানে যিটো গুৱাহাটীৰ পৰা কিনিছিলে দোকানীজনে কৈছিলে এবাৰ মই কিনাৰ ৰিচিপ্ট লিখি দিয়াৰ পাছত আৰু মই এইটো ঘূৰাই নলওঁ এবাৰ বিল পে'মেণ্ট হৈ যোৱাৰ পাছত আৰু এইটো ৰিটাৰ্ণ লোৱা নহ'ব যদি বেয়া আছে এক্সেঞ্জ কৰি দিয়া হ'ব কিন্তু ৰিটাৰ্ণ লোৱা নহ'ব বুলি ক'লে আৰু সেইকাৰণে লগৰটো আৰু এবাৰ মোক ফোন কৰি দুবাৰ তিনিবাৰ হোৱাটছএপত মেছেজ দি সুধিলে তাৰ ময়ো ভালকৈ সুধিলোঁ যে মানে এই ফাইবাৰৰ মানুহটোক ছাপৰ্ট কৰিব নাই ফাইবাৰৰ মানুহজনে ক'লে যে মানে ছাপৰ্ট কৰিব বুলি ক'লে প্ৰব্লেম নাই একো ছাপৰ্ট কৰিব তুমি কিনি অনা বুলি ক'লে এইটোকে লৈ লোৱা বুলি ক'লে তেতিয়াহ'লে মই ভাবিলোঁ এইটো কম দামতে পাইছোঁ পঁচিছশত পাইছোঁ আৰু বি এছ এন এল কোম্পানীৰ পৰা ল'ব গ'লে মোৰ এই চাৰি হাজাৰ নে পঞ্চল্লিছশ টকা এটা পৰি যায় বুলি ক'লে সেইকাৰণে মই ভাবিলোঁ যে পঁচিছশ টকাত পাইছোঁ যেতিয়া মোৰ লাভ হয় এইটো ল'লে মানে আৰু ডুৱেল বেণ্ডৰ হয় দুটা ছিংগল আছে মানে ইয়াত এইটো টু পইণ্ট ফ'ৰ আৰু ফাইভ পইণ্ট ছেভেন থাকে নেকি আৰু নহ'লে টু পইণ্ট ছেভেন ফাইভ পইণ্ট ফ'ৰ এনেকৈ কিবা এটা থাকে আৰু সেই বস্তুটো মই বুজাই দিম কি হয় তাৰপিছত এতিয়া ফাইভ জি গাৰ হাৰ্টছ আৰু টু পইণ্ট ফ'ৰ জি গা হাৰ্ডছ থাকে তাৰপিছত মানে কি হ'ল এতিয়া মই বস্তু অৰ্ডাৰ দি দিলোঁ মানে লগৰটোক কিনিব দিলোঁ গুৱাহাটীৰ পৰা লগৰটোৱে কিনি মেলি গুৱাহাটীত মানে লগৰ এজনৰ লগত লগৰজনৰ ভাইটিটো ভাইটিজনৰ লগত ট্ৰেইনত পঠিয়াই দিলে আৰু পঠিয়াই দিওঁতে তাৰপিছত মই লৈ আনিলোঁ আৰু লৈ আনিলোঁ তাৰপিছত ঘৰত থৈ দিছোঁ আৰু তাৰপিছত কালি মানে মোৰ আমাৰ ঘৰত মানে কানেকশ্যন লগাবলৈ আহিছিলে ভাৰত ফাইবাৰৰ মানুহবোৰ তেতিয়া মোক ক'লে যে মানে হ'ব তুমি কেবলিং চাৰ্জটো দিব নালাগে তুমি ৰাউটাৰৰ এইবিলাক মানে ক'লোৱেই আগতে তাৰপিছত কি হ'ল ঘটনাটো মই মানে কানেকশ্যনটো লগাই দিব আহিলে চালে যে মানে আমাৰ ইয়াৰ পৰা মানে অলপ দূৰ হয় বুলি ক'লে কানেকশ্যনটো দুশ পঞ্চাছ মিটাৰমান হ'ব বুলি কৈছিলে পঞ্চায়তৰ পৰা নিদিয়ে বুলি ক'লে আৰু ইফালেও মানে গছ গছনি আছে ইফালৰ পৰা ওচৰ হ'লে নিদিয়ে বুলি ক'লে মানে তাৰপিছত সিহঁতে চালে মানে এই চ'টবস্তু মই দিয়াচোন মানে ৰাউটাৰটো দিয়াচোন বুলি ক'লে ৰাউটাৰটো দেখালোঁ এতিয়া সিহঁতে কৈছে মানে যে মানে এই ৰাউটাৰটো মানে ইহঁতৰ লগত ছাপৰ্ট নহ'ব বুলি কৈছে ইয়াত নোসোমাব বুলি ক'লে এতিয়া মোৰ বেয়া লাগি থাকিলে আৰে আপোনালোকক সুধি কিনি কিনিছোঁ আপোনালোকক সুধিছোঁ মই বাৰে প্ৰতি যে মানে এইটো ছাপৰ্ট কৰিব নাই বুলি তাৰপিছত তেওঁলোকেতো কৈছিলে ছাপৰ্ট কৰিব বুলি কিনিবও দিলে তাৰপৰা এতিয়া কিনাৰ পিছত মানে সিহঁতে কৈছে মানে আমাৰ বি এছ এন এলৰ ইয়াত পৰ্ট সোমাবলৈ জেগাই নাই আৰু ছাপৰ্ট নহ'ব ফাইবাৰৰ পৰ্ট সোমাবলৈ জেগা নাই আৰু ছাপৰ্ট নহ'ব বুলি ক'লে তেতিয়া মানে বহুত দুখ লাগি থাকিলে মই ভাবিলোঁ কিবা কিবি মিলা মেলি কৰি দিব তাৰপিছত মানে কনভাৰ্টাৰ এটা লাগিব বুলি ক'লে আৰু সেই কনভাৰ্টাৰটো লগালে মানে হয়তো কাম কৰিব নেকি বুলি ক'লে মানে তাৰপিছত এতিয়া মই ক'লোঁ কনভাৰ্টাৰটো লগাই দিলে মানে সিহঁতক মানে আকৌ পাঁচ হাজাৰ টকা লাগে বুলি কৈছে কনভাৰ্টাৰটো লগাই গোটেই কানেকশ্যন দি দিলে বুলি আকৌ পাঁচ হাজাৰ টকা লাগে এতিয়া মোৰ কেৰেলাতকৈ গোটেই দীঘলে হৈ গ'ল নহয় জানো এইখন এ ট'টেল চাৰ্জেছ লয় সিহঁতে ছয় হেজাৰ টকা মানে কানেকশ্যনৰ গোটেই আপোনাৰ ধৰি লওক এই এনেকুৱা ৰাউটাৰ ৰাউটাৰ এটা দি তাৰপিছত লগতে টেলিফোন দি কানেকশ্যন দি সিহঁতে ছয় হাজাৰ টকা লয় আৰু মোক মানে জাষ্ট কেবলিং চাৰ্জটো নল'ব বুলি কৈছিলে আৰু তুমি যদি নিজে ৰাউটাৰটো কিনিব পাৰা তেতিয়াহ'লেতো তোমাৰ তোমাক আমি ফ্ৰীকৈ লগাই দিয়া নিচিনাই হ'ব জাষ্ট তুমি মানে মান্থলি ৰেণ্টেলো দিব লাগিব আৰু আমাৰ অলপ এডভাৰটাইজমেণ্ট কৰি দিব লাগিব বুলি কৈছিলে আৰু সেইখিনি কথাতে মই মানি গৈছিলোঁ এতিয়া মোৰ মানে সিহঁতে মানে মোৰ পৰা পাঁচ হাজাৰ টকা খুজিছেগৈ মানে ইয়াত কনভাৰ্টাৰ এটা লগাবলৈ তাৰপাছত কানেকশ্যনটো দিবলৈ ট'টেল মানে এতিয়া মোৰ মানে কি হয় যে পাঁচ হাজাৰ প্লাছ এইটো পঁচিছশ মোৰ সাতাইছশ টকা সাতাইছশ অঁ চৰি সাতাইছশ সাত হাজাৰ পাঁচশ টকা টুটেল গুচি যায় তাতকৈ মই মানে মানুহজনক ক'লোঁ আপোনালোকে কোৱাৰ কাৰণেহে মই এইটো কিনিছিলোঁ এতিয়া আপোনালোকে এইটো কিবা এটা কৰি দিয়ক বুলি ক'লোঁ মানে কনভাৰ্টাৰ লগালেও নহ'ব পাঁচ হাজাৰ টকা লাগিবই বুলি ক'লে এতিয়া মোৰ মানে কেৰেলাতকৈ গুটি দীঘল হৈ থাকিলে আৰু সেয়াই মনত বহুত বেয়া লাগিলে ইণ্টাৰনেট কানেকশ্যনটো লগাব নোৱাৰিলোঁ তেনেকৈ তাৰপিছত লগালক মানে আৰু এটা কোম্পেনী মানে আমাৰ যোনাইট ফাইবাৰৰ আহিছে বুলি ক'লে লগালক সেই কোম্পেনীটোক ফোন কৰিলোঁ আৰু সেই কোম্পেনীটোক ফোন কৰাৰ লগে লগে মানে মই গম পালোঁ যে সেই কম্পেনীটোৱে মানে বহুত কম দামতে লগাই দিয়ে যদি এনেকুৱা ৰাউটাৰ এটা আপোনালোকৰ নাথাকে সিহঁতে চিংগল বেণ্ডৰ ৰাউটাৰ লগাই দিলে তিনি হাজাৰ টকা লওঁ বুলি কৈছে আৰু যদি ডাবল বেণ্ডৰ ৰাউটাৰ লগাই দিয়ে গোটেই কানেকশ্যন ৱেৰিং চেৰিঙৰ এক্সট্ৰা ফি নালাগে গোটেই কানেকশ্যন লগাই চাৰি হাজাৰ টকা লওঁ বুলি ক'লে তেতিয়াহ'লে মই মানে এই যোনটো সিহঁতৰ বেনাৰটো আছে মই এইফালে চাইডত ক'ৰবাত লগাই দিম আপুনি প্ৰাইচটো মিলাই চাব মানে আপোনালোকে যদি আনলিমিটেড ইণ্টাৰনেট মানে ৱাইফাই ইউজ কৰিম বুলি ভাবিছে ৰাউটাৰ মানে ফাইবাৰৰ থ্ৰু দি তেতিয়াহ'লে মই ভাবিছোঁ মানে বি এছ এলটো লোৱাতকৈ এতিয়া যোনটো কোম্পানী মই এইটো এক্সট্ৰিম বুলি কৈছে এই কোম্পেনীটো যদি ভাল ছাৰ্ভিচ দি আছে বহুত ভাল মানে কাৰণ বি এছ এলত কি কি ছাৰ্ভিচ আছে টেলিফোনো পাব আৰু কিবা কিবি পাই চাগে কিন্তু এইটোত মানে কি হয় তিনি হাজাৰ টকাতে আপুনি মানে ছেম বাকী পেকেজবোৰ ছেম আছে এইটো চাই লওক লিষ্টটো ইয়াত লিষ্টখন মই ইয়াতে লগাই দিম বাকী পেকেজবোৰ চব ছেম আছে জাষ্ট মানে কথাটো কি হ'ল আপোনাৰ এই ইনষ্টলেশ্যন চাৰ্জটো বহুত কম হৈ যায় আপুনি ৰাউটাৰ চাউটাৰ লগাই বি এছ এলত ছয় হাজাৰ টকা দিব লাগিব ভাৰত ফাইবাৰ নেকি নে কিবা এটা এনেকুৱা তো সেইটোত মানে ছহেজাৰ টকা দিব লাগিব আৰু এতিয়া এইটো এক্সট্ৰিমলি লিখিছে কিহৰ এয়াৰটেলৰ হয় নে কিহৰৰ মই নাজানো ভালকৈ এতিয়া পুৰহি মানে মোৰ ঘৰত আহি এই কোম্পানীটোৱে কানেকশ্যন লগাই দিম বুলি কৈছে আৰু মোৰ অলৰেডি এই ৰাউটাৰটো আছেই ডুৱেল ব্ৰেণ্ডৰ ৰাউটাৰ এইটো আৰু এই ৰাউটাৰটোতে মানে সিহঁতে কনভাৰ্টাৰ লগাই কানেকশ্যন কৰি দিম বুলি কৈছে আৰু ট'টেল মানে মোৰ মানে কিমান হ'ব কি বুলি কয় এতিয়া মানে মোৰ দুই মানে এইটো ৰাউটাৰটো নলগালে মোৰ দুই হেজাৰ টকা দিলেও এই কোম্পানীটো হৈ যাব এতিয়া মই ভাবিলোঁ বি এছ এল হওক মই পাঁচ হাজাৰ টকা দিব লাগিব প্লাছ এইটো মোৰ পঁচিছশ ছেভেন থাউজেণ্ড ফাইভ হাণ্ড্ৰেড হৈ যাব আৰু এই এক্সট্ৰিম ছাৰ্ভিচটোক দিলে মানে মোৰ কিমান হ'ব অকল দুই হাজাৰ আৰু পঁচিছশ টকা মোৰ মানে চাৰি হাজাৰ পাঁচশ টকাত হৈ যাব যদি আপোনালোকৰ এনেকুৱা ৰাউটাৰ নাই তেতিয়াহ'লে আপোনালোকে ডাইৰেক্ট তিনি হাজাৰ দিলে ছিংগল বেণ্ডৰ পাই যাব আৰু চাৰি হাজাৰ দিলে মানে ডুৱেল বেণ্ডৰ পাই যাব আৰু এতিয়া আপোনালোকে নিজে মিলাই চাওক বি এছ এন এল ল'ব নে এইটো ল'ব বাকী স্পীড স্পীড চব ছেমেই হ'ব এনেই আৰু চব কম্পেনীয়ে ক'বই আমাৰ কিবা আৰু জিঅ' ফাইভাৰ থাকাই তেন্তে জিঅ' ফাইভাৰটো পোন্ধৰ টকা পোন্ধৰশ টকাতে গোটেই মানে ৰাউটাৰ চাউটাৰ দি গোটেই হৈ যায় এতিয়া মুঠতে এই এক্সট্ৰিম চাৰ্ভিছটো মই ভাল দেখিছোঁ প্ৰাইচটো ইয়াত বেছি এফৰ্ডেবল পাইছোঁ আৰু যিসকল আমাৰ জোনাইৰ আছে বা ধেমাজিৰ পৰা চাই আছে ধেমাজিলৈকে কানেকশ্যন পাব এইটো বেনাৰটো দেখিছে নহয় ইয়াত আপোনালোকে কণ্টেক্ট কৰক আৰু কণ্টেক্ট কৰোঁতে মোৰ নামটো ল'ব অকল আপোনালোককো হয়তো ডিছকাউণ্ট দি দিব পাৰে মোৰ নামৰ পৰা মোৰ থ্ৰু দি গৈছোঁ বুলি ক'লে অলপ কম পাউণ্ডতে পাব কিন্তু বি এছ এলৰ চাৰ্জেছবোৰ মানে বহুত বেছি পালোঁ মই ছহেজাৰ টকা মানে সাধাৰণ মানুহজনৰ কাৰণে ছয় হাজাৰ টকা কানেকশ্যন লগোৱাটো বহুত কষ্ট হৈ যায় মোৰতো চব মিলাই সাত হাজাৰ পাঁচশ হ'লেই আৰু এইফালে বেলেগ কোম্পানীটো মই দেখুৱাই দিছোঁ আপোনালোকে যদি জোনাইত আছে তেতিয়াও এইটোৰ পৰা কানেকশ্যন লগাব পাৰে জোনাইত কানেকশ্যন আৰম্ভ হৈ গ'ল বুলি কৈছে আনলিমিটেড ৱাইফাই ইউজ কৰি থাকিব পাৰিব মাহত আপোনালোকে মানে আনলিমিটেড নেকি তেত্ৰিছশ জি বি পাব তেত্ৰিছশ জিবিটো মানে খতম কৰা সম্ভৱেই নহয় আপুনি ফৰ্কেটাই চাওক লাগিলে গোটেই মাহটো হ'লেও খতম কৰা গোটেই ফেমিলিয়ে ইউজ কৰিও খতম কৰা নহ'ব মানে আৰু আমাৰ ঘৰত বহুতেই দৰকাৰ মানে ৱাইফাইটো কাৰণ আমাৰ ঘৰৰ মানুহবোৰে বয়ে ভিডিঅ' আপলোড কৰে মই আপলোড কৰোঁ ডেইলি মানে নেটৱৰ্ক বহুত খৰচা হৈছে ভিডিঅ' আপলোড কৰি থাকিলে পইচা ভৰাওঁতে ভৰাওঁতে বহুত লোকচান হৈছে আৰু মান্থলি ৰেণ্টেলছবোৰ দেখিছে তিনিশ নাইণ্টি নাইনৰ পৰা ষ্টাৰ্ট হয় নেকি আৰু বহু আপোনাৰ মানে স্পীডৰ ওপৰত কথা এই স্পীডবোৰ দেখিবই আৰু ইয়াত চাৰ্টত লিখাই আছে বাকী মানে এইবোৰ মেগাবিটছত আছে যদি মেগা বাইটত কৰিব বিচাৰে ডিভাইড বাই এইট কৰি দিলে আমাৰ মেগা বাইটত ওলাই যাব কিমান এম বি আমি মানে আমাৰ যেনেকৈ ষ্টৰে হিচাপত হিচাপ কৰিলে কিমান এম বি আমি পাওঁ এই স্পীডবোৰ হিচাপ কৰি ল'লে ইয়াৰ পৰা হৈ গ'ল আৰু এতিয়া মই ভাবিছোঁ আৰু এই কম্পেনীটোৱে মোক ভাল অফাৰ দিছে আপোনালোককো মোৰ ফালৰ পৰা গ'লে ভাল অফাৰে দিব আপোনালোকে কণ্টেক্ট কৰক যদি লগাম বুলি ভাবিছে আৰু বি এছ এন এলটো মই ভাবোঁ মানে লগাই মূল্য নাই কাৰণ ইমান এটা ইমান এটা ছয় হাজাৰ টকা চাৰ্জেছ দি মানে অলপ ছয় হাজাৰ টকাটো দিব টান পাই যাওঁ বেছি বহুত বেছি হৈ যায় বি এছ এ কি বুলি কয় আমাৰ জিঅ' ফাইভাৰ হ'লেতো পোন্ধৰশ টকাতে হৈ যায় এতিয়া জিঅ' ফাইভাৰ নাই যেতিয়া যিটো আছে তাতে বি এছ এন এলটো মোৰ অলপ সেইবোৰেই বেয়া লাগিলে আৰু যে মানে পইচাটো বেছি হৈ গ'ল আৰু ইফালে এইটোত মানে পইচাটো যথেষ্ট আছে তিনি হাজাৰ টকা আপোনালোকেও লগাওক বঢ়িয়াকৈ মানে এই ৰাউটাৰ নল'লে তিনি হাজাৰ টকা আৰু ল'লে চৰি ৰাউটাৰটো ল'লে তিনি হাজাৰ টকা ৰাউটাৰটো সিহঁতৰ পৰা পাই যাব আৰু মই নিজে কিনিছিলোঁ যেতিয়া মোৰ মানে এইটো থাকি গ'ল এনে এনে পেলাই থোৱা হ'ব বি এছ নিলৰ লগালে সেইকাৰণে ভাবিলোঁ এয়াৰটেলত এইটো এয়াৰটেল নে কিহৰ হয় জানো এক্সট্ৰিম বুলি ছাৰ্ভিচটো লিখা আছে আৰু তাকে ভাবিলোঁ মই যে মানে এই এক্সট্ৰিম চাৰ্ভিছকে লগাই লওঁ আৰু লগাই ল'লে মানে ভিডিঅ'বোৰ আপলোড দিবলৈ ভাল হ'ব আৰু এতিয়া বহুত কষ্ট হয় মানে নেটটো বহুত শ্ল' হয় আৰু জিঅ' এইকেইদিন যিটো প্ৰব্লেম দিছে নহয় ভিডিঅ' আপল'ডেই নহ'ব যেন পাই আছোঁ মানে বহুত কষ্ট হৈছে এতিয়া আৰু শেষত এইটোৱে আৰু বহুত বেয়াকৈ মানে বেয়া লাগিলে আৰু ইমান দিনৰ পৰা ইণ্টাৰনেট ছাৰ্ভিচটো লাগি যাব মোৰ ৱাইফাই লাগি যাব ধুনীয়াকৈ গোটেই মোৰ মানে বিজনেছৰ কামো হৈ যাব ফটো ভিডিঅ' মানে মই গুগল ড্ৰাইভ কৰি দিলোঁ এতিয়াৰ পৰা মানুহৰ ঘৰে ঘৰে যাব নালাগে দি দিলেই হৈ যাব বুলি ভাবি আছিলোঁ কিন্তু নহ'ল এতিয়া চাওক আৰু দুদিনমান ৰৌ যদি এই ছাৰ চাৰ্ভিচেছটো মানে সিহঁতে মানে অলপ মানুহ বেছি হ'লেহে লগাই দিম বুলি কৈছে অলৰেডি কানেকশ্যন দিছে বুলি জনাই কৈছে আপোনালোকেও যদি লগাম বুলি ভাবিছে কণ্টেক্ট কৰক একদম তিনি হাজাৰ টকাত আপোনালোকৰ এক্সট্ৰা একো চাৰ্জ দিব নালাগে চব কানেকশ্যন চানেকশ্যন চব হৈ যাব এইটো কণ্টেক্ট নম্বৰটোত কণ্টেক্ট কৰি আপোনালোকেও লগাই লওক আৰু আজিৰ ভিডিঅ'টো মই ইমানতে সম্পৰ্ক কৰি দিছোঁ আৰু বহুত দুখ লাগিলে কিন্তু মানে বি এছ এলৰ ফালৰ পৰা মানে দুখ লাগিলে আৰু অলপ মনত যে মানে মোৰ পইচাটো বেছি হৈ গ'ল যে ভুলটো মোৰ নাছিলে ভুলটো সিহঁতক মই বাৰে প্ৰতি সুধিছিলোঁ যে এইটো ছাপৰ্ট কৰিব নাই আৰু সিহঁতে ক'লে যে ছাপৰ্ট কৰিব বুলি কয়ে মোক আনিব দিলে কিন্তু এতিয়া দি লাষ্টত মানে ঘ আনি লোৱাৰ পাছত মানে এতিয়া ঘূৰাইও দিব নোৱাৰোঁ দোকানীটোও কৈ পঠাইছে যে মানে এবাৰ বেয়া হ'লে আমি কি বুলি কয় ৰিপ্লেছ কৰি দিম কিন্তু ৰিটাৰ্ণ কৰিব নোৱাৰিম বুলি কৈছে কিন্তু ছাপৰ্ট নকৰিব বুলি সিহঁতেও কৈছিলে এতিয়া উপায় নাই এইটো বেলেগ কোম্পেনীটো কনভাৰ্টাৰ লগাই ছাপৰ্ট কৰাই দিম বুলি কৈছে ঠিক আছে তেতিয়াহ'লে বেলেগ কম্পেনীতে লগাম আৰু আপোনালোকেও জোনাই হয় যদি লগাই লওক ধেমাজিটো পাই যাব চিলাপটাৰটো পাই যাব এই কানেকশ্যনটো কণ্টেক্ট কৰি লওক